আকো আপোনাক কন্দুৱাবলৈ সাজু হৈছে পিয়াজ পিয়াজৰ আকো মূল্য বৃদ্ধি হৈছে একে কুবে 10 টকা বাঢ়িছে পিয়াজৰ দাম এতিয়া আপুনি প্ৰতি কিলো 60 টকা খুচুৰা বিক্ৰেতাৰ পৰা কিনিব লাগিব পিয়াজ হয় বুজাৰ পূৰ্বে পিয়াজৰ দাম কিছু কমিছিল আৰু সষ্টৰ নিশা কৰিছিল বহুত জনসাধাৰণে ভাবিছিল এতিয়া যে দাম লাহে লাহে কমিব কিন্তু তেওঁলোকৰ আশা আছিল কিন্তু তাৰ বিপৰীত এতিয়া এটা ক্ৰিয়া দেখিবলৈ পোৱা গৈছে পিয়াজৰ দাম কেজি 10 টকাকৈ বাঢ়িছে আগত 50 টকাকৈ আছিল এতিয়া 60 টকাকৈ হোলছেল ৰেট হৈছে ঠিক আছে কিবা গৈ একো গম পোৱা নাই কিবা মাৰৰ হুদলু কিবা হেতু গম পাইছে নেকি কৈ নাই পিয়াজৰ দাম বোলে আৰু বাঢ়িব আৰু বাঢ়িব কাষ্টমাৰ কমিল নেকি এতিয়া পাঁচটা কাষ্টমাৰ কমিল মানে কাষ্টমাৰ নাই একেবাৰে আমাৰ পিয়াজৰ দাম পুনৰ বৃদ্ধি হৈছে একেকুবে 10 টকা বাঢ়িছে আৰু পাইকাৰী বজাৰত পিয়াজ যিসকল দোকানীয়ে ক্ৰয় কৰিবলৈ গৈছে তেওঁলোকে 53 টকা প্ৰতি কিলোত কিনিবলগীয়া হৈছে আৰু খুচুৰা বিক্ৰেতাসকলে সেই 53 টকাত কিনা পিয়াজ এতিয়া 60 টকাত বিকিবলৈ বাধ্য যাৰ ফলত এতিয়া মূৰত খৰক ভাগি পৰিছে সাধাৰণ জনতাৰ সাধাৰণ জনতা এতিয়া ককবকা পঠৰিছে পিয়াজৰ এই আকাশলংঘী মূল্যই স্বাভাৱিকতে আকৌ এবাৰ সকলোৰে মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে কাষ্টমাৰৰ লগত কোনে কাজিয়া কৰিব যাব ষাঠি টকা পিঁয়াজ আনিলেতো 70 টকা বেচিব লাগিব গাড়ী ভাড়া আছে লেবাৰ খৰচ আছে আৰু পইচা বেয়া আছে 70 টকা বেচিলেতো চালান দাম নাহে সেইকাৰণে ঢালাই নাই পিঁয়াজ আমি আনি বহি আছোঁ তোদা আলুখিনি লৈ বহি আছোঁ জনসাধাৰণৰ এটাই প্ৰশ্ন পিয়াজৰ দাম বাঢ়িছে আন আন সামগ্ৰীৰো এতিয়া দাম বাঢ়িব আৰু সঘনাই দাম বৃদ্ধি হৈ থকাটো এতিয়া ভাৰতত এটা সাধাৰণ ঘটনাত পৰ্যবেক্ষিত হৈছে আৰু সাধাৰণ লোকৰ বাবে ভাবিবলৈ এতিয়া কোনো নোহোৱা হৈছে চৰকাৰে অভিভাৱকৰ দায়িত্ব পালন কৰিব পৰা নাই চৰকাৰ ব্যৰ্থ হৈছে বুলি অভিযোগ কৰিছে সাধাৰণ জনতাই আকৌ আপোনাক কন্দুৱাবলৈ সাজু হৈছে পিয়াজ পিয়াজৰ আকৌ মূল্য বৃদ্ধি হৈছে একেকুবে 10 টকা বাঢ়িছে পিয়াজৰ দাম এতিয়া আপুনি প্ৰতি কিলোত 60 টকা খুচুৰা বিক্ৰেতাৰ পৰা কিনিব লাগিব পিয়াজ হয় বুজাৰ পূৰ্বে পিয়াজৰ দাম কিছু কমিছিল আৰু সষ্টৰ নিশা কৰিছিল বহুতে জনসাধাৰণে ভাবিছিল এতিয়া যে দাম লাহে লাহে কমিব কিন্তু তেওঁলোকৰ আশা আছিল কিন্তু তাৰ বিপৰীত এতিয়া এটা ক্ৰিয়া দেখিবলৈ পোৱা গৈছে পিয়াজৰ দাম কেজি 10 টকাকৈ বাঢ়িছে আগত 50 টকাকৈ আছিল এতিয়া 60 টকাকৈ হোলছেল ৰেট হৈছে ঠিক আছে কিবা একো গম পোৱা নাই কিবা মাৰৰ হুদলু কিবা হেতু গম পাইছে নেকি কৈ নাই পিয়াজৰ দাম বোলে আৰু বাঢ়িব আৰু বাঢ়িব কাষ্টমাৰ কমিল নেকি এতিয়া পাঁচটা কাষ্টমাৰ কমিল মানে কাষ্টমাৰ নাই একেবাৰে আমাৰ পিয়াজৰ দাম পুনৰ বৃদ্ধি হৈছে একেকুবে 10 টকা বাঢ়িছে আৰু পাইকাৰী বজাৰত পিয়াজ যিসকল দোকানীয়ে ক্ৰয় কৰিবলৈ গৈছে তেওঁলোকে 53 টকা প্ৰতি কিলোত কিনিবলগীয়া হৈছে আৰু খুচুৰা বিক্ৰেতাসকলে সেই 53 টকাত কিনা পিয়াজ এতিয়া 60 টকাত বিকিবলৈ বাধ্য যাৰ ফলত এতিয়া মূৰত খৰক ভাগি পৰিছে সাধাৰণ জনতাৰ সাধাৰণ জনতা এতিয়া ককবকা পঠৰিছে পিয়াজৰ এই আকাশলংঘী মূল্যই স্বাভাৱিকতে আকৌ এবাৰ সকলোৰে মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে কাষ্টমাৰৰ লগত কোনে কাজিয়া কৰিব যাব 60 টকা পিয়াজ আনিলেতো 70 টকা বেচিব লাগিব গাড়ী ভাড়া আছে লেবাৰ খৰচ আছে আৰু পইচা বেয়া আছে 70 টকা বেচিলেতো চালান দাম নাহে সেইকাৰণে ঢালাই নাই পিয়াজ আমি আনি বহি আছোঁ তোদা আলুখিনি লৈ বহি আছোঁ জনসাধাৰণৰ এটাই প্ৰশ্ন পিয়াজৰ দাম বাঢ়িছে আন আন সামগ্ৰীৰো এতিয়া দাম বাঢ়িব আৰু সঘনাই দাম বৃদ্ধি হৈ থকাটো এতিয়া ভাৰতত এটা সাধাৰণ ঘটনাত পৰ্যবেক্ষিত হৈছে আৰু সাধাৰণ লোকৰ বাবে ভাবিবলৈ এতিয়া কোনো নোহোৱা হৈছে চৰকাৰে অভিভাৱকৰ দায়িত্ব পালন কৰিব পৰা নাই চৰকাৰ ব্যৰ্থ হৈছে বুলি অভিযোগ কৰিছে সাধাৰণ জনতাই